গুড মৰ্নিং বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে। বৰ্তমান মোৰো ভালেই। মই মোৰ ইউটিউব চেনেল কেনয়িং গুলাব ইউটিউব চেনেলটো আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এটা আজি বিশেষ ভিডিঅ'লৈ আপোনালোকক কাষ চাপিছোঁহি। আজি দেওবাৰ হয়। দেওবাৰ কাৰণে আমাৰ কায়াকিং আৰু কেনয়িং প্ৰশিক্ষণ কেন্দ্ৰৰ পৰা আজি চাইকেলিং কৰিব যাবৰ কাৰণে আমি সকলো ষ্টুডেণ্টে মিলি আমি ওলাইছোঁ। আৰু এই চাইকেলিংটো আমি ক'লৈ কৰোঁ, কিমান কিলোমিটাৰ কৰোঁ, আজি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'টোৰ জৰিয়তে। বলক তেনেহ'লে আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাইনেলি বৰ্তমান মই সেই কায়াকিং আৰু কেনয়িং প্ৰশিক্ষণ কেন্দ্ৰত সোমাই আহিলোঁ আৰু ইফালে মই দেখুৱাব ওলাইছোঁ পৰিৱেশটো। ইফালে ল'ৰাকেইজন কথা পাতি আছে যে চাইকেলিং কৰিব তেওঁলোকে। আমি আজি কিমান কিলোমিটাৰ চাইকেলিং কৰিম? 20 কিলোমিটাৰ। এয়া আপুনি শুনিছে, 20 কিলোমিটাৰ বা 22 কিলোমিটাৰমান চাইকেলিং কৰিম আমি। এই আমাৰ চাইকেল পাম্প দিয়া পৰ্ব ষ্টাৰ্ট হৈ গৈছে। যিহেতু 20 কিলোমিটাৰ 22 কিলোমিটাৰ চাইকেলিং কৰিব লাগিব, সেইটো কাৰণে লগত সকলো যোগাৰ পাতি কৰি লৈ যোৱা হৈছে। আৰু এনেকৈ সকলো খেলুৱৈকে লাইন আপ কৰি কাউণ্টিং কৰি লোৱা হৈছে, কিমানজন আহিছে আৰু কিমানজন যাব এই চাইকেলিঙত। আৰু সকলো খেলুৱৈ ফুল জোচ আৰু এক্সাইটেড হৈ আছে কাৰণ চাইকেলিং কৰিবলৈ। তো চাই থাকক ভিডিঅ'টো শেষলৈকে, আমি কিমান কিলোমিটাৰ চাইকেলিং কৰোঁ আৰু আমি ক'লৈকে যাওঁ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো শেষলৈ চাই থাকিব। বৰ্তমান আমি কায়াকিং আৰু কেনয়িং প্ৰশিক্ষণ কেন্দ্ৰৰ পৰা বৰ্তমান চাইকেলিঙৰ কাৰণে ইতিমধ্যে আমি ওলাইছোঁ। এয়া মোৰ পিছফালে আহি আছে খেলুৱৈসকলে আৰু এনেকৈ লাইনত আহি আছে, আপোনালোকক দেখুৱাই আছোঁ মই এই ভিডিঅ'টোৰ জৰিয়তে। এনেকৈ সকলো খেলুৱৈ লাইনত ওলাই আহিছে এজন এজনকৈ, আৰু সকলো খেলুৱৈ হয়, সেইটো কাৰণে ডিচিপ্লিনত যিকোনো কাম কৰাটো আমাৰ দায়িত্ব আৰু ডিচিপ্লিনত কামবোৰ কৰিলে খুবেই ভাল হয়। আৰু এয়া এনেকৈ সকলো খেলুৱৈ পূৰা ফুল জোচত আছে চাইকেলিং কৰিবলৈ। বৰ্তমান আমি আহি বঘোৱা পাইছোঁহি আৰু পিছফালে ইয়াৰ পৰা আহি আছে আমাৰ খেলুৱৈসকলে পূৰা লাইনত। পামটো পিছফালে আছে। এয়া আমাৰ মাধৱ ভাই। 22 কিলোমিটাৰ চাইকেলিঙৰ কাৰণে আমাৰ ৰাতিপুৱা এনেকৈ আমি ওলাই আহিছোঁ। আৰু আজি দিনটোত কিমান ক'লৈ যাওঁ, কোন ঠাইলৈ যাওঁ আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া বৰ্তমান আমি ঘুলিগাঁও পাৰ হৈছোঁ। এনেকৈ আমি আহি গলচেপা পাৰ হৈ সুগুনা গাঁৱত উপস্থিত হৈছোঁ। আমি এনেকৈ গৈ আছোঁ আৰু ক'লৈ গৈ আছোঁ ভিডিঅ'টো চাই থাকক শেষলৈকে, জানিব পাৰিব আপোনালোকে। এয়া মোৰ লগত আছে মোৰ ভাইটি জ্যোতি। এয়া জ্যোতি, কেনেকুৱা লাগিছে? এয়া সুন্দৰ চাইকেলিং কৰি গৈ আছে। হাই কৈ দিয়া, এইফালে চাই দিয়া।
ফাইনেলি আমি আহি ব্লক পাইছোঁ। এই ব্লকৰ আমি ৰাইট চাইডে সোমাই দিম এতিয়া। এই পিছফালে আমাৰ বৰ্তমান আমি আহি 7.5 কিলোমিটাৰ অতিক্ৰম কৰিলোঁ আৰু বেছি দূৰ নাই আৰু 4-5 কিলোমিটাৰমান হ'ব। তো যাওঁ কোন ঠাইলৈ যাবৰ কাৰণে আমি আহিছোঁ, আজি চাইকেলিং কৰিবৰ কাৰণে ওলাই আহিছোঁ। তো আপোনালোকৰ ভিডিঅ'টো শেষলৈকে চাওক, জানিব পাৰিব আমি কোন ঠাইলৈ গৈ আছোঁ। আৰু ইফালে হাই গীতা, বিক্ৰম বৰ্তমান আহি আমি ব্লক পালোঁ। ব্লকৰ পৰা আহি আমি মেইন ৰাস্তা দি ৰাইট চাইডে সোমাই দিলোঁ। আৰু এয়া আমি 𝘾𝙗𝙘𝙧𝙗 গাঁৱৰ ৰাস্তাৰ মাজেৰে আমি গৈ আছোঁ আমাৰ যোন ঠাইত আমি যাবলৈ আহিছোঁ। বৰ্তমান 9 কিলোমিটাৰ আমি অতিক্ৰম কৰিলোঁ আৰু বেছি দূৰ নাই। সুন্দৰ এটা গাঁৱৰ পৰিৱেশৰ মাজেৰে ইফালে চাওক পাহাৰ আৰু ইফালে ধাননি, এটা সুন্দৰ গাঁৱলীয়া পৰিৱেশৰ মাজেৰে আমি আজি 22-25 কিলোমিটাৰ চাইকেলিঙৰ যাত্ৰাৰে আগবাঢ়িছোঁ আৰু বেছি দূৰ নাই, আমি এই ঠাইত উপনীত হ'মগৈ। অনুভৱ কেনে? আমাৰ কোচ ছাৰ আগত গৈ আছে। ফাইনেলি আমি যোনখিনি ঠাইলৈ আহি আছিলোঁ সেই ঠাইখিনি আহি পালোঁহি। মহেশ ধাম আম কাটা হয়। আৰু ফাইনেলি আমি আহি পাই গ'লোঁ আমাৰ যোন ঠাইলৈ আমি আহিছিলোঁ, চাইকেলিং কৰিছিলোঁ। অনুভৱ কেনেকুৱা? চবেই হেপ্পী? অমৰ দা, অনুভৱ কেনেকুৱা? অনুভৱটো খুবেই ভাল আৰু ভাল লাগিছে। এইটো এক্সিডেণ্ট দেখুৱাই দিয়া, ছাডেন এক্সিডেণ্ট এইটো। চম্পক দা, অনুভৱ কেনেকুৱা? অনুভৱ খুবেই সুন্দৰ এটা পৰিৱেশ। চবেই এটা ফিজিকেল ফিটনেছটো হ'ল, এটা মাইণ্ডটো ফ্ৰেছ হ'ল, ভাল লাগিছে চবকে লগ পাই। থেংক ইউ। ইফালে আমাৰ ফটো ছেশ্যন চলি আছে, কেমেৰা লেন্স চেঞ্জ কৰি আছে দাদা দুইজনে। ইফালে আমাৰ বৰ্তমান ওপৰলৈ গৈ আছোঁ আমি এনেকৈ, বহুত ওখৰ হয়। আমি মহেশ ধামৰ থানলৈ ওপৰলৈ গৈ আছোঁ। এইফালে মোৰটো চাইডে এই আমাৰ কেমেৰামেন, ইফালে আমাৰ ফটো ছেশ্যন। ইমান ওখৰ চাওক না। আমাৰ ইফালে আমাৰ বাইদেউ আহি আছে। কেনেকুৱা অনুভৱ? বহুত ভাল লাগিছে। আৰু ইফালে আমাৰ এই ভাইটিকেইজন ফটো উঠাত ব্যস্ত। আৰু এতিয়া চাওক না, ইয়াতে কিমান ধুনীয়াকৈ এইবিলাক বনাইছে। আৰু ইয়াৰ পৰা যোনটো আপোনালোকে ভিউ দেখিব ন, এইটো মই দেখুৱাবলৈ চেষ্টা কৰিম যিমানখিনি সম্ভৱ হয়। আৰু ভিডিঅ'টো চাই থাকক আপোনালোকে শেষলৈকে। ইয়াৰ ওপৰৰ পৰা ভিউটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ মই। এটা সুন্দৰ ভিউ চাওক। এই বাইদেউ উঠিবই পৰা নাই। ফাইনেলি আমি আহি পাই গ'লোঁ মহেশ ধামৰ ওপৰত। আৰু তলৰ পৰা আহিলোঁ ওপৰলৈকে। আৰু ওপৰত আহি কেনেকুৱা ধৰণৰ পৰিৱেশ, সেই পৰিৱেশটো দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ। আৰু ইফালে পুৰা কেনেকুৱা লাগিছে? ভাল লাগিছে? ভাগৰ লাগিছে নাই? লাগিছে? আৰু চাইকেলিং কৰি কেনেকুৱা লাগিল? নচলালি?
চলাব নিদিলে ইফালে আৰু ইয়াৰ পৰিৱেশটো এবাৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ মই আমাৰ এই খাবলৈ বুট আৰু আমাৰ ব্ৰেড আৰু এয়া জেলি আছে আৰু ইফালে এয়া ব্ৰেড পেকিঙত অনা হৈছে আৰু ইফালে বুট আমাৰ ইয়াৰ বাইদেৱে নিমখ মিলাই আছে এয়া আমাৰ খাবলৈ বুট দিয়া হৈছে সেই মানুহ চাই কিন্তু বেছিকৈ দিয়ে আৰু কমাই দিয়ে দেই আমাৰ খোৱা বোৱা হৈ গ'ল খোৱা বোৱা হোৱাৰ পিছত আমি অলপ চাফ চিকুণ কৰিছোঁ কাৰণ অলপ লেতেৰা হৈছিলে আমাৰ ঝাৰু মাৰি আছে মহেশ ধামৰ পৰা এনেকৈ ওলাই আহিলোঁ আহি এই ঠাইখিনিৰ নাম কি কয় নাজানো 𝘾𝙗𝙘𝙧𝙗 ঘুলিগাঁও পাইছোঁ আহি আজি সঁচাই ক'ব লাগিব সুন্দৰ এটা পৰিৱেশ কাৰণ ৰাতিপুৱা আমি 6:30 বজাতে ওলাই আহিলোঁ আহি এনেকৈ উলুবাৰী পানী বগোৱা পালোঁ আহি ফাইনেলি আমি 24 কিলোমিটাৰ চাইকেলিং কমপ্লিট কৰি আহি কায়াকিং আৰু কেনয়িং প্ৰশিক্ষণ কেন্দ্ৰত উপস্থিত হ'লোঁ আহি ভিডিঅ'টো ইমানেই আছিল ধন্যবাদ জনালোঁ সকলোকে ইমানখিনি সময় চাই থকাৰ বাবে পুনৰ নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই